মুকলিৰ বাবে সাজু অসম বিধানসভাৰ নতুন ভৱন 30 জুলাইত মুকলি হ'ব অসম বিধানসভাৰ নতুন ভৱন লোকসভাৰ অধ্যক্ষ ওম বিৰলাই মুকলি কৰিব নতুন ভৱনটি মুকলিৰ প্ৰাক্ষণত পূৰ্ণগতিত চলিছে নতুন ভৱনৰ কাম-কাজ মাজত মাত্ৰ 5টা দিন মুকলি হ'ব অসম বিধানসভাৰ নতুন অসম বিধানসভা চৌহদ আৰু নতুন অসম বিধানসভা চৌহদ মুকলিৰ প্ৰাক মুহূৰ্তত এতিয়া জৈদ্যং দেহি মনৰভাৱেৰে চলিছে তৎপৰতা ৰাজধানী স্থানান্তৰৰ প্ৰায় 50 বছৰৰ অন্তত স্থায়ী ঠিকনা পাব অসম বিধানসভাই 15 বছৰে দীঘলীয়া সময় নিৰ্মাণ কাৰ্য চলাই অৱশেষত সম্পূৰ্ণ হৈ উঠিছে নতুন অসম বিধানসভা ভৱন নিৰ্মাণ 234.84 কোটি টকা অধিক ব্যয়েৰে দীৰ্ঘম্যাদী পৰিকল্পনাৰে আটক ধুনীয়াকৈ নিৰ্মাণ হৈ উঠিছে ভৱনটো প্ৰথম মহলাত 172 জন বিধায়ক বহিবৰ আসনৰ সুবিধা একেদৰে ভৱিষ্যতৰ বাবে উচ্চ সদন গঠন হলে 44 জন সদস্য একেলগে বহিব পৰা আসনৰ ব্যৱস্থা নতুন ভৱনত আটোম টুকাৰিকৈ নিৰ্মাণ কৰা ভৱনটো মুকলিক লৈ স্বাভাৱিকতে উৎসুকতা বৃদ্ধি পাইছে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী 30 জুলাইত অসম বিধানসভা ভৱন উদ্বোধন কৰিব লোকসভাৰ অধ্যক্ষ আমাৰ ওম বিৰলা ডাঙৰীয়াই আৰু আমাৰ ইয়াৰ পিছত যিমান অসমত বিধানসভা ছেচন হ'ব এতিয়া এইখন নতুন ভৱনতে হৈ যাব গতিকে আমি ভাবোঁ উদ্বোধনৰ পিছতে আমি দিন তাৰিখ ঠিক কৰি ফেলে ইয়াৰ বিধানসভাখন মানে আৰম্ভ কৰিব ইয়াতে হৈ যাব লোকসভাৰ অধ্যক্ষ ওম বিৰলাৰ উপস্থিতিত উদ্বোধন হ'বলগীয়া অনুষ্ঠানটোৰ কাৰ্যসূচী সন্দৰ্ভত জনালে অধ্যক্ষগৰাকী আমাৰ হলৰ ভিতৰতে হ'ব যে আমি তাৰ কাৰণে গোটেই বিধায়ক গোটেই আমাৰ সাংসদ প্ৰাক্তন বিধায়ক প্ৰাক্তন সাংসদ আৰু যিমান কাউন্সিল আছে তাৰ CM আৰু তেওঁলোকৰ চেয়াৰমেন তেওঁলোকক আৰু জিলা পৰিষদৰ সভাপতি যিমান ৰিপ্ৰেজেণ্টেটিভ আছে তাৰপিছত আমাৰ 6 শ্বেডুল এৰিয়াৰ সকলো মানে যিটো প্ৰতিনিধি মানে ইলেক্টেড মেম্বাৰ্ছ CM তাৰ পৰা আৰম্ভ কৰি কাউন্সিলৰ মেম্বাৰ সকলোকে আমি ইনভাইটেশ্যন দিছোঁ নতুন ভৱনটো আনুষ্ঠানিক উদ্বোধনৰ পাছত পৰৱৰ্তী আগষ্ট অথবা ছেপ্টেম্বৰত অনুষ্ঠিত হ'বলগীয়া অধিৱেশন নতুন ভৱনত হ'ব বুলি মন্তব্য কৰিলে অধ্যক্ষগৰাকীয়ে মঙলবাৰে এক অনুষ্ঠানৰ সহযোগত নতুন ভৱনটোত গছপুলি ৰোপণ কৰে অসম বিধানসভাৰ অধ্যক্ষগৰাকীয়ে লগতে গছপুলি ৰোপণ কৰি নতুন ভৱনটো পৰিদৰ্শনো কৰে অধ্যক্ষগৰাকীয়ে কেমেৰাত প্ৰভাস সিঙৰ সহযোগত বলেন ভট্টাচাৰ্য ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট